নমস্কার এই বিশেষ সম্প্রচাৰৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাণচ আম আদমি অজিত ভূঞা সাধাৰণ মানুহ অজিত ভূঞা এতিয়া সাধাৰণ মানুহ অজিত ভূঞা আম আদমি পাৰ্টিলৈ যাব ৰাজ্যসভাৰ সাংসদ অজিত ভূঞাই আম আদমি পাৰ্টিলৈ যোৱাৰ মন মেলিছে নেকি বা আম আদমি পাৰ্টিৰ অসম ৰাজ্যৰ দায়িত্ব অজিত ভূঞাই ল'ব নেকি যেহেতু অজিত ভূঞা ৰাজ্যসভালৈ নিৰ্বাচিত হোৱাৰ পাছতেই বাতৰি শিৰোনামত সময় সময় আহি আছে বিভিন্ন ধৰণৰ বক্তব্যৰ জৰিয়তে আৰু শেহতীয়াকৈ এইগৰাকী অজিত কুমাৰ ভূঞাই যেতিয়া দিল্লীত আম আদমি পাৰ্টিৰ মুখ্য নেতা অৰবিন্দ কেজৰিৱালক সাক্ষাৎ কৰিলে এই কথাটো আকৌ এবাৰ চৰ্চা হৈছে অজিত ভূঞা আম আদমি পাৰ্টিৰ অসমৰ মুখ্য নেতা হ'ব নেকি এই কথাটোৱে সৰব চৰ্চা লাভ কৰা দেখিবলৈ পোৱা গৈছে এটা সময়ৰ সাংবাদিক আৰু বৰ্তমান ৰাজনৈতিক অজিত কুমাৰ ভূঞা আম আদমি পাৰ্টিত যোৱাটো আচৰিত হ'বলগীয়া একো নাথাকিব যেনেধৰণে তেওঁ ৰাজ্যসভালৈ নিৰ্বাচিত হৈ গৈছিল এ আই ডি এফ আৰু আন আন কংগ্ৰেছকে ধৰি আন আন দলৰ সহযোগত তেনেহ'লে তেনেধৰণে আম আদমি পাৰ্টিৰ তেওঁ দায়িত্বভাৰ অসমৰ ক্ষেত্ৰত গ্ৰহণ কৰাটোতো আচৰিত হ'ব স্বাভাৱিকতে নালাগিব নহয় জানো হয়তো তেনেকুৱাও হ'ব পাৰে কিন্তু অজিত কুমাৰ ভূঞাই এইখিনি কথা পোনপটীয়াকৈ সাংবাদিকক কোৱা নাই তেওঁ স্বীকাৰোক্তিও দিয়া নাই বা অস্বীকাৰো কৰা নাই আকাৰে ইংগিতে তেওঁ বহুখিনি কথাই বুজাই দিছে মই তেতিয়াই আপোনালোকক কৈছিলোঁ যে এনেকুৱা এটা সিদ্ধান্ত মই গপহকাৰে লোৱাৰ কথা নাই কাৰণ আপোনালোকে মোৰ যদি অতীতটো চাই বা ইত্যাদি ইত্যাদি কিন্তু তেওঁলোকৰ এইটো সত্য যে তেওঁলোকে এখন অসমত বা অন্য ৰাজ্যতো দেখা গৈছে যে পাঞ্জাৱত তেওঁলোকে এজন কেনেকুৱা মানুহ মুখ্যমন্ত্ৰী হিচাপে প্ৰজেক্ট কৰিছিলে আৰু তেওঁ নিজেও কেনেকুৱা বেকগ্ৰাউণ্ডৰ পৰা আহিছিলে এইবোৰ ওলাইছে কথা গতিকে অসমত এটা ফেচ বুলি কয় নেকি এইটো এখন ফেচ তেওঁলোকে লাগে বুলি তেওঁলোকে অনুভৱ কৰে কিন্তু তাত আৰু মই যোগদান কৰিম নকৰিম সেইটো আজি কোনো তাত তেনেকুৱা কথা ক'বলৈ নাই অজিত কুমাৰ ভূঞাই কৈছে সাংবাদিকৰ সন্মুখত যে তেওঁৰ অৰবিন্দ কেজৰিৱালৰ সৈতে বিভিন্ন সময়ত টেলিফোনিক বাৰ্তালাপ হৈ থাকে তেওঁৰ সৈতে অজিত কুমাৰ ভূঞাই সাম্প্ৰতিক পৰিস্থিতি সন্দৰ্ভত আলোচনা কৰি থাকে আৰু আজি মাত্ৰ তেওঁ সাক্ষাৎ কৰিবলৈ গ'ল অৰবিন্দ কেজৰিৱালক আৰু সাক্ষাৎ কৰিবলৈ যোৱাৰ কথাটো সাংবাদিকে যেনেধৰণে লয় ল'ব পাৰে বুলি তেওঁ কৈছে বা অনুমতি দিছে যে আপোনালোকে সাংবাদিক আপোনালোকে নিজৰ ইচ্ছামতে ইয়াক উপস্থাপন কৰিব পাৰে কিন্তু আম আদমি পাৰ্টিত যোগদান কৰোঁ নে নকৰোঁ এতিয়া মই একো নকওঁ একো নকওঁ বুলি কোৱাটোৱেই বুজাইছে হয়তো যে কিবা এটা হয়তো আলোচনা হৈছে তেওঁলোকৰ মাজত মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ লগত টেলিফোনত কথা হৈছিলোঁ আৰু তেতিয়াই তেওঁ কৈছিলে যে আমি এবাৰ লগ পাব লাগে আৰু আপোনালোকে এইটোও নিশ্চয় জানে বা হয়তো বহুতৰে মনত নাই যে এসময়ত আমি একেলগে আন্না হাজাৰে আন্দোলনত অংশগ্ৰহণ কৰি গুৱাহাটীত একেলগে সভা সমিতি কৰিছিলোঁ তেওঁ মনত আছে এইবোৰ কথা মই কেতিয়াও যদিও লগ পাব খোজা নাই কিন্তু কালি তেওঁ জনালে যে এবাৰ তেওঁক লগ ধৰিব লাগে সেইমতে মই সময় দিলে খবৰ দিলে আৰু আজি মই 11 বজাৰ আগতে গৈ তেওঁৰ বাসভৱনত তেওঁ ঘৰত লগ পালোঁ তেওঁক খুব ভালদৰে আদৰণি জনালে আৰু বহুত সমস্যাৰ কথা ক'লে এগৰাকী ৰাজনীতিক হিচাপে তেওঁ মোৰ লগততো ৰাজনীতিৰ কথা পাতিবই সেইটো স্বাভাৱিক আৰু অৰ্ডিনেঞ্চখনৰ কথা আছে এইটো কি পজিশ্যনত আছে কি কথা তেওঁলোকৰ শাসক দলৰ কেনেকুৱা ষড়যন্ত্ৰ বা অপজিশ্যনৰ তেওঁৰ কৌশল কি এই কথাবোৰ পাতিলোঁ আৰু লগতে অসমৰ পৰিস্থিতিৰ কথা পতা গ'ল সেই বিষয়ে মই খুব বেছি আপোনালোকক ক'ব খোজা নাই আৰু এনেকৈ আমি প্ৰায় 45 মিনিট সময় কথা পাতিলোঁ আৰু যিহেতু আম আদমি পাৰ্টিয়ে অসমৰ ক্ষেত্ৰত এজন নেতা বিচাৰি আছে এখন মুখ বিচাৰি আছে তেওঁলোকৰ দলৰ নিৰ্বাচনী বৈতৰণী পাৰ কৰাৰ এক কৌশল হিচাপে বা আগন্তুক দিনত দলটোৰ ভেটি অসমত শক্তিশালী কৰাৰ বাবে আৰু সেই মুখখনৰ সন্ধানত থকাৰ সময়তেই অজিত কুমাৰ ভূঞাই অৰবিন্দ কেজৰিৱালক সাক্ষাৎ কৰাটোৱে বিশেষ তাৎপৰ্য বহন কৰিছে কিন্তু অজিত কুমাৰ ভূঞাই কৈছে যে অসমক লৈ বিশেষভাৱে চিন্তান্বিত অৰবিন্দ কেজৰিৱাল অসমৰ কথা অসমৰ ৰাজনীতিৰ কথা খুব বেছি চৰ্চা কৰিছে অৰবিন্দ কেজৰিৱালে অজিত কুমাৰ ভূঞাৰ সৈতে অসমৰ কথা অসমৰ ৰাজনীতিৰ কথা খুব বেছি চৰ্চা কৰিছে এইখিনি কথা অলপ মন দি ক'ত আন ক'ত এইখিনি কথা অলপ মন দি আপোনালোকে শুনিব
এইখিনি কথা দিয়েই সকলো যেন বুজাই দিছে অজিত কুমাৰ ভূঞাই যে অসমৰ ৰাজনীতিৰ কথা, অসমৰ পৰিস্থিতিৰ কথা আৰু অসমৰ ৰাজনীতিক লৈ বেছি তেওঁ আগ্ৰহী, এই কথাখিনিতে সকলো মৰ্মাৰ্থ যেন লুকাই আছে। অৰ্থাৎ অজিত ভূঞাকে তেওঁলোকে পৰৱৰ্তী অসম আম আদমি পাৰ্টিৰ সভাপতি সজাব নেকি? আম আদমি পাৰ্টিৰ অসমৰ পৰৱৰ্তী সভাপতি অজিত কুমাৰ ভূঞা নেকি? সেয়ে মই প্ৰথমে ক'লোঁ যে আম আদমি অজিত কুমাৰ ভূঞা এটা ভাববোধক অৱশ্যে আছে আমাৰ দৃষ্টিত। অজিত কুমাৰ ভূঞা আৰু অৰবিন্দ কেজৰিৱালৰ মনৰ কথা কেনেধৰণে হৈছে আলোচনা সেয়া বাৰু তেওঁলোকেই গম পাব, পোনপটীয়াকৈ ক'ব বিচৰা নাই। কিন্তু অনুমান আমি ঠিকেই কৰিছোঁ যে অজিত কুমাৰ ভূঞা এইবাৰ হয়তো আম আদমি পাৰ্টিত যাব পাৰে। আৰু যিহেতু তেওঁলোকে আলোচনাৰ এই কথাখিনিত বা আলোচনাৰ মাজত আন কেতবোৰ কথাও আলোচনা কৰিলে, কেতবোৰ দিশো তেওঁলোকে পৰ্যালোচনা কৰিলে, তেওঁলোকে ভাৰতবৰ্ষৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ কথাও পাতিলে। স্বাভাৱিকতে লোকসভা নিৰ্বাচন আহি আছে, ভাৰতবৰ্ষৰ বৰ্তমান প্ৰেক্ষাপটৰ কথা পাতিবই লাগিব, লোকসভা নিৰ্বাচনৰ আসনৰ কথাও পাতিব লাগিব। এই সকলোবোৰ তেওঁলোকে ভালদৰে গমি পিটি চালে আৰু এটা হয়তো কেলকুলেশ্যনো হৈছে তেওঁলোকৰ মাজত। সেই কেলকুলেশ্যন কেনেধৰণে হৈছে বা অজিত কুমাৰ ভূঞাই কিবা বিশেষ চৰ্ত আৰোপ কৰি দিছে নেকি যে এই চৰ্তকেইটা মোৰ আপোনালোকে মানিব লাগিব, এই চৰ্তকেইটা যদি সম্পূৰ্ণ হয় তেতিয়াহে মই থাকিম দলত, যাৰ বাবে অজিত কুমাৰ ভূঞাই পোন চাতেই আজিৰ দিনটোত কৈ দিয়া নাই যে তেওঁ আম আদমি পাৰ্টিত যাব। হয়তো দললৈ যোৱাৰ পূৰ্বে তেওঁ কেইটামান বিশেষ চৰ্ত আৰোপ কৰিব পাৰে, হয়তো অৰবিন্দ কেজৰিৱালৰ ফালৰ পৰাও বিশেষ কেইটামান চৰ্ত দিব পাৰে। এই কথাবোৰ স্বাভাৱিকতে থাকে। দল যেতিয়া এটা দলৰ প্ৰাৰ্থী আন এটা দললৈ যায় বা এটা দলৰ নেতা আন এটা দললৈ যায়, অৱশ্যে অজিত ভূঞাটো নিৰ্দলীয় তেওঁৰ ক্ষেত্ৰত সেইবোৰ নাই, কিন্তু তেওঁ নিজৰ স্থিতিটোৱেই এই ক্ষেত্ৰত গুৰুত্বপূৰ্ণ হ'ব। তেওঁ অৱশ্যে এটা দল থকা বুলি বিভিন্ন সময়ত দাবী উত্থাপন কৰি থাকে আৰু সেই দলটোৰ বেনাৰত তেওঁলোকে বিভিন্ন কাম কৰি থকা বুলিও কৈ থাকে। কিন্তু যি কি নহওক, ৰাজ্যসভালৈ তেওঁ নিৰ্দলীয় হিচাপেই যিহেতু নিৰ্বাচিত হৈ গৈছে আৰু অজিত কুমাৰ ভূঞাইও হয়তো স্বাভাৱিকতে নিজৰ কেইটামান দাবী উত্থাপন কৰিব আৰু তেওঁ ইমান বছৰীয়া অভিজ্ঞতা যিহেতু তেওঁৰ সাংবাদিকতাৰ ক্ষেত্ৰতেই হওক বা পৰৱৰ্তী সময়ত এতিয়া ৰাজনীতিৰ ক্ষেত্ৰতো তেওঁ যিখিনি কাম কৰি আছে বা বিভিন্ন কথাৰ মাধ্যমেৰে শিৰোনামত যেনেধৰণে আছে, স্বাভাৱিকতে ই হয়তো আম আদমি পাৰ্টিক পৰৱৰ্তী সময়ত সহায় কৰিবও পাৰে। আমিও লক্ষ্য ৰাখিম যে অজিত কুমাৰ ভূঞা আম আদমি পাৰ্টিৰ অসমৰ ৰাজ্যিক সভাপতি হয় নে নহয়। আপোনালোকে বহুমূলীয়া মতামতবোৰ আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। ধন্যবাদ।